নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি গাড়ীৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ' আৰু এতিয়া আমি ওলাই আহিছোঁ ফুৰিবলৈ। মানে মোৰ দাদা আৰু দাদাৰ কেইজনমান ফ্ৰেণ্ড আহিছিলে, চ' দাদাৰ ফ্ৰেণ্ডকেইজনক ফুৰাবৰ কাৰণে এতিয়া লৈ যাম আমি। ফাৰ্ষ্ট এতিয়া গৈ আছোঁ আমি নামেৰি গৈ আছোঁ। নামেৰিৰ পৰা আমি ডাইৰেক্টলি ভালুকপুং গুচি যাম। আৰু এয়া চাওক আজি বতৰৰ কাৰণে বাহিৰত ওলাব একদম পৰা নাই, বৰষুণ পূৰা দি আছে। আপোনালোকক বাহিৰৰ পৰিৱেশটোকে দেখুৱালোঁ বাৰু। মেইন স্পটটো পোৱালে ক'ব নোৱাৰোঁ বাৰু, বৰষুণ কমিবনে নকমে, কমিলেতো বাহিৰত ওলাব পাৰিম আৰু নকমিলে এনেকৈ গাড়ীৰ ভিতৰতে যাব। বাৰু ব'লকচোন গৈ লওঁ। আৰু এয়া আহি পালোঁ আমি নামেৰি পিকনিক স্পট হয় এইখিনি। এইখিনি একচুৱেলি বাৰিষাৰ কাৰণে এনেকুৱা দেখা হৈছে, কিন্তু ঠাণ্ডাৰ দিনত যেতিয়া পিকনিকৰ টাইম হয় তেতিয়া খুব ধুনীয়া লাগে। এই ঠাইখিনি পানী নোহোৱা হৈ যায় আৰু শিলবিলাক ওলাই যে তেতিয়া খুব ভাল লাগে। মই যোৱাবাৰ আহিছিলোঁ বাৰু, ইয়াৰে কেইটামান ফটো আছে মই ইয়াতে ইনক্লুড কৰি দিম, যিহেতু তাৰে ভিডিঅ'টো মই বনোৱা নাছিলোঁ। গতিকে আপোনালোকে চাই ল'ব পাৰে ঠাইখন কিমান ধুনীয়া। কিন্তু এতিয়া বাৰিষাৰ কাৰণে পানী একদম পূৰা পাৰলৈ আহি গৈছে। ডেষ্টিনেশ্যনটো বেলেগহে, গতিকে আকৌ ষ্টাৰ্ট কৰিলোঁ জাৰ্ণি। কিন্তু কি হ'ব, বৰষুণ অকণমান কমিছিলেহে আকৌ আৰম্ভ হৈ গ'ল। আৰু এতিয়া গাড়ীৰ সন্মুখৰ ৱাইপাৰকেইডালৰ বাহিৰে বেলেগ একোৱে দেখিবলৈ পোৱা নাযায়। তথাপিতো যিহেতু আগৰ ভিউবিলাক বৰ ধুনীয়া, সেইকাৰণে এনেকৈয়ে কেপচাৰ কৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ। চ' আপোনালোকেও চাওকচোন বাৰু। ফাইনেলি বৰষুণৰ মাজতে বাৰু আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন, আৰু এয়া হৈছে ভালুকপুং। ইয়াতে পৰিৱেশটো খুব ধুনীয়া লাগে, কিন্তু কি হ'ব, আজি বৰষুণৰ কাৰণে ক'ব গ'লে একো ভিউৱে এনজয় কৰিব পৰা নাই। আমি এতিয়াও অলপ অলপ বৰষুণ পৰি আছে আৰু গছৰ তলত এনেকৈ ৰৈ অকণমান ভিডিঅ' ৰেকৰ্ড কৰিছোঁ যিহেতু বৰষুণ পৰি আছে। এইজন হৈছে মোৰ দাদা আৰু এয়া ফটো পোষ্ট দি আছে পূৰা, আৰু আমাৰ এওঁ পূৰা ৰিলছ বনোৱা কামত লাগি গৈছে। ময়ে আৰু কি কৰিম, কেপচাৰ কৰি থৈ দিছোঁ গোটেইখিনিকে। অকণমান সময় থকাৰ পিছতে যিহেতু আকৌ বৰষুণ আহি গ'ল, সেইকাৰণে ভাবিলোঁ ঘৰলৈ ৰিটাৰ্ণ যোৱাই ভাল হ'ব। চ' এয়া চাওক আপোনালোকক বাহিৰত দেখাইছোঁ, বৰষুণ এতিয়াও পৰিয়ে আছে। আজিৰ দিনটো আমাৰ বৰষুণৰ মাজতে গ'ল, ভালকৈ ক'তো একো চাব নাপালোঁ আৰু ক'ব গ'লে বৰষুণৰ মাজত এনজয় কৰিলোঁ বুলি ক'ব পাৰি আৰু আপোনালোকক। চ' এতিয়া আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে আপোনালোকে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে মোৰ চেনেলটোত আপোনালোক নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।